ক'লে কি এই লগতো ফটো মাৰিম বুলি কৈ মোক এনেকৈ হাতখন ধৰি পিনি টানিলে, মোৰ হাতখন তেখেতৰ এনেকৈ ধৰাই দিলে। তাৰপিছত তেখেতে মোৰ পিছফালে পিঠিৰ পৰা চুইছে তলৰলৈকে। তাৰপিছত মোৰ পবিত্ৰ শিক্ষক দিৱসৰ দিনাই লম্পট শিক্ষকে আনিলে কলংক, আৰু শিক্ষক দিৱসৰ দিনাই চৰখালে এজন শিক্ষকে দেৰগাঁৱৰ নেঘেৰিটি হাইস্কুলৰ শিক্ষক আৰিফুৰ ৰহমানৰ কুকাণ্ড এতিয়া জোকাৰি গৈছে সমগ্ৰ অঞ্চল। এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীৰ গাত হাত দিয়াক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিদ্যালয়খনত। অভিযোগ, লম্পট শিক্ষকজনে পূৰ্বেও এনেধৰণৰ অসৎ কামত লিপ্ত হৈছিল। লম্পট শিক্ষক এতিয়া দেৰগাঁও থানাৰ আলহী বুলি জানিব পৰা গৈছিল। শিক্ষক দিৱসৰ দিনাই এগৰাকী শিক্ষকৰ কুকাণ্ড এতিয়া জোকাৰি গৈছে সমগ্ৰ দেৰগাঁও। পবিত্ৰ শিক্ষক দিৱসৰ দিনাই লম্পট শিক্ষকে আনিলে কলংক। ছাৰে কৰিয়ে থাকে, লাগিলে সকলো ছাত্ৰ ছাত্ৰীকে সুধি ল'ব। ছাৰক যদি গুড মৰ্ণিং দিওঁ ন, ছাৰে চুই মেলি গুড মৰ্ণিং বুলি কয়, কিন্তু বেলেগ শিক্ষকক যদি আমি গুড মৰ্ণিং কওঁ, মুখেৰে কৈ পিনি আঁতৰি যায়। মোক মানে মোৰ হাতখন টানি পিনি এনেকৈ তেখেতক ধৰালে। তাৰপিছত তেনেকৈ হেৰি আগৰ পৰা হেৰি ল'ৰা ছোৱালীবোৰক, মানে ল'ৰা নহয় ছোৱালীখিনিক চুৱে, আৰু চব ছোৱালীকে আৰিফ জানো।